Hello everyone. মই এবাৰ বহুত দিন ব্লগ দিব পৰা নাই আৰু আজি ভাবিছোঁ বিহুতে অলপমান ভিডিঅ' কৰি থোৱা আছিলে আজি ভাবিছোঁ দিম যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব কেনেকুৱা লাগিলে হাই কৰি দিয়া আকৌ ভালকৈ হাই চাব দেই কৈ দিয়া আৰু যদি মোৰ এই ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পায় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনে বাই কৈ দিওঁ এভৰিৱান কি ক'ব আপোনালোকক আশা কৰোঁ সকলোৰে ভাল মই পিংকে মোৰ নতুন এটা ভাগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি হৈছে দেওবাৰ এতিয়া মই ঘৰৰ কামবোৰ অকণমান কৰি আছোঁ বিহু বুলি ঘৰ চফা কৰি আছোঁ আৰু এইপিনে কাপোৰবোৰ এইকেইদিন ধুবই পৰা নাই আমাৰ এইপিনে পূৰা বৰষুণ আজি এসপ্তাহমানেই হ'ল বৰষুণ দিয়ে আছে মাটি ইমান বৰষুণ দিছে ৰাতিপুৱা ৰ'দটো অকণমান ওলাইছিলে এতিয়া আকৌ বৰষুণ দি আছে এইপিনে একদম কুঁৱলী পৰি থকাৰ নিচিনা হৈ আছে এতিয়া বোলক ভিতৰলৈ যাওঁ কাপোৰবোৰ চব মেলি থৈছোঁ চব কাপোৰ ধুই ধুই ঔ কি মামা কি কাম কৰিছা তোৰ চোলাটো ফাটিলে চোলা ফাটিলে আকৌ বা ভনী বাকৌ কেনেকৈ ফাটিলিহে ফুলি পিন্ধিছা ফুলি পিন্ধিছে বা চোলা কটা বিহু চোলা কটা বিহু চোলা নাই বা আৰু এইপিনে এইবোৰ কাপোৰ এইবোৰ চব ইস্ত্ৰি দি শুকুৱাইছোঁ চোলা এইবোৰ এইখিনি ইস্ত্ৰি দি থৈছোঁ সিহঁতৰ চোলাবোৰ গামোচালৈকে ইস্ত্ৰি দিবলগীয়া হৈছে তেনেহ'লে আজি দিনটো আমি কি কি কৰোঁ তাকে দেখুৱাই যাম চাই যাব তেনেহ'লে হাই কৈ দিয়া হাই হাই অ' কি জুই চোলা কাটি কেলৈ লৈছা জুই চোলা এটা খুলি পিনি গোটেই উলিয়াই আছে ডাঙৰ হাই কৈ দিয়া আকৌ আৰু এইফালে এতিয়া বাপেকে জীয়েকে শুই লৈ চিনেমা চাই আছে আৰু আমি কাম কৰিছোঁ হয়নে কাম কাম মুখত নুসুমুৱাব দেই মুখত কাণৰ ক'তো নুসুমুৱাব ফুট ফুট ল'বা সেইবোৰ কাম নকৰিবা দেই এইপিনে বিচনা এইপিনে পাৰিবলৈ আছে বিচনা চাদৰ পৰাই নাই তেনেহ'লে পাৰি লওঁ আজি দিনটোত কি কি কৰোঁ তেতিয়াহ'লে চাই যাব হেল্ল' এভৰিৱান এতিয়া বাজিলে দুটা আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ আমগুৰি সেইপিনে আমি দুজনী ওলালোঁ আৰু এইপিনে ছোৱালী দুইজনী এতিয়া শুই আছে তাহাঁতি উঠিলে ওলালে আমি যাব পাৰিম আৰু দুইজনী এতিয়া শুই আছে অকণমান দেৰি শুই লওক নহ'লে টোপনিটো পূৰ নহ'লে আকৌ আমনি কৰিব নহয় আৰু এইপিনে এডাল চব এডাল আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা এইবোৰ কেনেকুৱা লাগিছে নাজানো মোৰ ভাল লাগিছে হেল্ল' এভৰিৱান আৰু এয়া এতিয়া আমাৰ ষ্টাইল চলি আছে আমাৰ ষ্টাইল কৰিছে দেই আৰু এইপিনে এইগৰাকী ৰেডি হ'ল চাব দেই এইপিনে এইপিনে চাই দিয়া এইপিনে চাই দিয়া বাবা আমাৰ নাচিব হেনো সেইকাৰণে একদম কাজল চাজল লগাই হাই কৰি দিয়া হাই হাই চাওঁ মই ষ্টাইল কৰি দিওঁ দিয়া আৰু আজি হৈছে নেক্সট দিনাখন কালি বজাৰ কৰি আহি পিনি অলপ দেৰি হ'ল সেইকাৰণে আৰু ভিডিঅ' কৰা নহ'ল আৰু
আৰু আজি ইতিয়া হেতি ফটো কেখন মান হেতৰ মাৰিবলৈ লৈছো আৰু এই ফটোকপি লগতে মোৰ ফালৰ পৰা অসমীয়া নৱবৰ্ষসকললৈ বহুত বহুত শুভেচ্ছা এইটো ভিডিঅ'টো কেতিয়া যাব ঠিকান নাই তেওঁ বুলি আৰু এইপিনে আমি এতিয়া চাহ ঠিক কৰি আছোঁ আৰু পঘা আৰু ইয়াৰ চাহ ভাজি হৈ গ'ল এইটো খুব আন্ধাৰ আন্ধাৰ উঠিছে আৰু এইপিনে মানুহজনে এতিয়া এইভাগে বান্ধি লৈ পিনিয়ে গা ধুইছে আমাৰ ইয়াত ওচৰত পথাৰ নাই এইভাগে ধুৱাবলৈ আৰু আমি যিমানখিনি পাৰোঁ নিয়মবোৰ কৰিবলৈ চেষ্টা কৰিছোঁ গাঁৱৰ পৰা আগদিনাখনে দীঘলতি মাখিয়তি পঘা আকৌ চাটৰ মাৰিকেইডালো আনকি কিনি আনিছিলে আৰু এতিয়া আমি গা পা ধুই জলপান খাই পিনি ঘৰৰ ফালে এপাক ওলাই যাম সৰু সুৰা বস্তু জালে যি আনিছোঁ বস্তুবোৰ দিবলৈ যাব লাগিব আৰু বহাগৰ 2-3 তাৰিখে আমাৰ গাঁৱত বিহু সন্মিলন পাতিছে আৰু 3 বহাগৰ দিনা সাংস্কৃতিক সন্ধ্যাৰ বিশেষ আকৰ্ষণ উদীয়মান শিল্পী দীপদিহিং কছাৰীয়ে গীতৰ শৰাই আগবঢ়াব আৰু এতিয়া আমি বিহু ফাংচন চাবলৈ যাবলৈ ওলাইছোঁ আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তেনেহ'লে ব'লক গৈ থাকোঁ ভনী টোপনি ধৰিলেই নি বাবা চোলা দেই বাবা Thank you.
Hello everyone, Aru Itia Ami Horles of Lolasu, Itia was a gratipua nota, Aru Ebinedom, Topulata Pulivan Hilasu, Ebinus, Ria Sulai Hulasa, Gorletia, Bihuli, Hat Cabal Matisa, Aru Ebne, Papexi, Ebnebu, Azita, Dindu, Horded Haki, Rati, Bihu Functions of Lesami. আৰু এফালে সক ইমান বৰখুনত আৰু আমাৰ ইয়া বিহুদিনাখন হিল বৰখুনো দিছিলে তেও বুলি এ লৰাগিটা ইমান বুকা খসি খসি নাচিছে মানে বিজুলিয়া আছে